নমস্কার শ্রদ্ধা সার্বিদ সকল, আপনার সকলকে মই মোৰ ইউটিউব চ্যানেল নলিনী কান্ত ডেকালৈ স্বাগতম জানাইছো। সার্বিদ সকল, শিক্ষা হেতু পোর্টেলৰ যে লোকেশনৰ সমস্যা, এই লোকেশনৰ সমস্যা সমাধান সম্পর্কীয় এটি বিশেষ আপডেট আহিছে আর ভিডিওটোৰ জৰিয়তে এই কথাখিনি কবৰ কাৰণে চেষ্টা কৰিম। আপোনালোকে সেই স্টেপ কেইটা ফলো কৰিলে আপোনালোকৰ লোকেশনৰ সমস্যাটো নোহোৱা হ'ব আৰু জিঅ' ফেন্সিঙৰ পিছত যি সমস্যাৰ সৃষ্টি হৈছে লোকেশন সম্পৰ্কীয় সমস্যা, এই সমস্যা নাথাকিলে আপোনালোকে সুন্দৰভাৱে কি কৰিব পাৰিব, আপোনালোকৰ অনলাইন এটেণ্ডেন্স দিব পাৰিব শিক্ষক তথা ছাত্ৰ-ছাত্ৰীয়ে। তেনেহ'লে আহকচোন, এই লোকেশন সম্পৰ্কীয় কি নিৰ্দেশনা বা কি গাইডলাইন বা কি চাৰ্কুলাৰ প্ৰকাশ পাইছে, কেনেকুৱা ধৰণে এই লোকেশনৰ সমস্যা সমাধান কৰিব লাগিব, সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল, আপোনালোকে এই PDFটো মন কৰক। প্ৰশ্নৰ ওপৰত ভিত্তি কৰি চমু নিৰ্দেশনা, অৰ্থাৎ শিক্ষক শিক্ষয়িত্ৰীসকলৰ যিবিলাক প্ৰশ্ন আছিল সেই প্ৰশ্নৰ ওপৰত ভিত্তি কৰি এটি নিৰ্দেশনা দিয়া হৈছে। এক নম্বৰটো হ'ল এনেকুৱা ধৰণৰ প্ৰশ্ন, দূৰত্ব 750 মিটাৰতকৈ কম যদিও উপস্থিতি ল'ব পৰা নাই, অৰ্থাৎ জিঅ' ফেন্সিঙৰ আগতে যিটো দূৰত্ব আছিল সেইটো 300 মিটাৰ আছিল, এতিয়া সেইটো বঢ়াই 750 মিটাৰ কৰা হৈছে, অৰ্থাৎ বিদ্যালয়ৰ পৰা 750 মিটাৰ ৰেডিয়াছৰ ভিতৰত আপুনি আপোনাৰ এটেণ্ডেন্স দিব পাৰিব। এতিয়া কথাটো হ'ল, তথাপিও মানে 750 মিটাৰ ভিতৰত থকাৰ পিছতো কি কৰিব পৰা হোৱা নাই, এটেণ্ডেন্স দিব পৰা হোৱা নাই। তাৰ কাৰণে কি কৰিছে, যিহেতু দূৰত্ব 750 মিটাৰৰ তলত, যাৰ অৰ্থ হ'ল ছিষ্টেমত পূৰ্বৰ পৰা ৰেকৰ্ড কৰা ডাটা আছে, যিটো আগতে ৰেকৰ্ড কৰা হৈছিল যেতিয়া ইয়াক 300 মিটাৰ ছেট কৰা হৈছিল, অৰ্থাৎ আপোনালোকৰ বিদ্যালয়খনত আগতে 300 মিটাৰ ছেট কৰা হৈছিল। গতিকে এপ ডাটা ক্লিনাৰ কৰক, এপ ডাটা ক্লিয়াৰ কৰক, অৰ্থাৎ এপ ডাটাটো ক্লিয়াৰ কৰিব দিছে। লগ ইন লগ আউট কৰক, পুনৰ স্কুলৰ লোকেশ্যন লওক, অৱস্থানটো ধৰি ৰখাৰ সময়ত অনুগ্ৰহ কৰি আপোনাৰ ডিভাইচটো স্কুল কেন্দ্ৰত 30 ছেকেণ্ডৰ বাবে স্থিৰ কৰি ৰাখক। অৰ্থাৎ কি কৰিব লাগিব, আমি লগ ইন কৰি লগ আউট কৰি লগ ইন কৰিব লাগিব, লোকেশ্যনটো পুনৰ ল'ব লাগিব। লোকেশ্যনটো পুনৰ ল'ব লাগিলে আপুনি CRC কোঅৰ্ডিনেটৰজনক ফোন কৰি কওক যে আপোনালোকৰ বিদ্যালয় এটেণ্ডেন্স হোৱা নাই, লোকেশ্যনটো ল'ব লাগে। তেওঁ MIS-ক ফোন কৰিব, MIS-এ তাতে এটা ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ লোকেশ্যনত যিখন লোকেশ্যন নম্বৰ যিটো অপশ্যন, অৰ্থাৎ আপোনালোকৰ বিদ্যালয়ত শিক্ষা সেইটো এপ্লিকেশ্যনৰ যিটো 6 নম্বৰ অপশ্যন য'ত লোকেশ্যন বুলি আহে, তাত আগৰ পৰা থকা ফটোকপি নোহোৱা হ'ব, আপুনি নতুনকৈ ফটো ল'ব পাৰিব। এইটো 2 নম্বৰ, উপস্থিতি লোৱাৰ সময়ত অনুগ্ৰহ কৰি ওপৰৰ বাওঁফালৰ চুকত থকা ৰিফ্ৰেছ আইকন ক্লিক কৰক, ক্লিক কৰক ফুল্লি কয়, অৰ্থাৎ কি কয়, বাৰে বাৰে এনেকুৱা ধৰণে আহে, ৰিফ্ৰেছ কৰক বুলি আহে, সেইটো এটা প্ৰশ্ন। তাৰ উত্তৰটো হৈছে এপ্লিকেশ্যনটো আপডেট কৰি ঠিক কৰিব পাৰি, মুখখন ধৰা পেলাবলৈ নামভৰ্তি কৰাৰ সময়ত ফটো তোলা হৈছে নে পৰীক্ষা কৰক, সঠিক নেটৱৰ্কৰ সৈতে এইটো দেখা নাযায়। এতিয়া চাওক, যদি ৰিফ্ৰেছ কৰিবৰ কাৰণে কোৱা হৈছে তেতিয়াহ'লে আপোনাৰ যিটো এপ্লিকেশ্যনটো আপডেট কৰিব লাগিব, অৰ্থাৎ আমাৰ এপ্লিকেশ্যনবিলাক মাজে মাজে আপডেট কৰি থাকিব লাগে। আৰু এতিয়া অল এপ্লিকেশ্যন আপডেট কৰিব দিছে নতুনকৈ, যিহেতু তেওঁলোকে ছিষ্টেমত জিঅ' ফেন্সিং আনিলে, 300ৰ পৰা 750 মিটাৰ কৰিলে, গতিকে আপোনালোকে আপডেট যিটো এপ্লিকেশ্যনটো আপডেট দিয়ক। আপডেট দিয়াৰ পিছত আপোনালোকৰ এই ৰিফ্ৰেছৰ সমস্যাটো নোহোৱা হ'ব। 3 নম্বৰ, প্ৰতিবাৰ লগ ইন কৰাৰ সময়ত বিভিন্ন জিঅ' লোকেশ্যন দেখুৱায়, অৰ্থাৎ যেতিয়া আমি কেতিয়াবা এনেকুৱা ধৰণৰ সমস্যা আছে, লগ আউট কৰাৰ পিছত লগ ইন কৰিছোঁ, বাৰে বাৰে বেলেগ ধৰণৰ জিঅ' লোকেশ্যন দেখুৱায়, ইয়াৰ সমস্যাটো সমাধানটো হৈছে জিঅ' ফেন্সিং সক্ৰিয় হোৱাৰ পিছত অন্তত এবাৰ লগ আউট কৰক, পৰামৰ্শ দিয়াৰ দৰে বিভাগে দিয়া টেবলেটৰ স্থানটো ধৰি লওক, ই স্থান সঠিকভাৱে ধৰি ৰাখিব, অৰ্থাৎ ইয়াৰ আগৰ ভিডিঅ'টো কোৱা হৈছে অল মানে ছিষ্টেম, অৰ্থাৎ টেবলেটে হওক মোবাইলে হওক, এবাৰ লগ আউট কৰি লগ ইন কৰিব লাগিব। লগ আউট কৰি লগ ইন কৰাৰ পিছত আপুনি এটেণ্ডেন্সটো দিব পাৰিব। যদি লগ আউট কৰি লগ ইন কৰাৰ পিছত এটেণ্ডেন্স দিব পৰা নাই, আপুনি বুজিব লাগিব আপোনাৰ লোকেশ্যনৰ প্ৰব্লেম আছে, তেতিয়া আপুনি অকণমান আগতে কোৱাৰ দৰে CRC কোঅৰ্ডিনেটৰজনৰ লগত যোগাযোগ কৰিলে, তেওঁ MIS কোঅৰ্ডিনেটৰসকলৰ লগত যোগাযোগ কৰি লোকেশ্যনটো ডিজেবল কৰি দিব। দিয়াৰ লগে লগে আপুনি কি কৰিব পাৰিব, পুনৰ আপোনালোকৰ বিদ্যালয়ৰ লোকেশ্যন ল'ব পাৰিব। 4 নম্বৰটো হৈছে শিক্ষা হেতু এপৰ স্থান সমস্যাৰ সম্ভাৱ্য সমাধান, অৰ্থাৎ স্থানৰ ক্ষেত্ৰত যিটো সমস্যা দেখা দিছে, এইটো কৈছে ক'ত
থিয় হৈ মানে আপুনি মানে ক'ৰ পৰা লোকেশ্যনটো ল'ব লাগিব বা শিক্ষা হেতু এপ্লিকেশ্যনটো কোন ঠাইৰ পৰা ব্যৱহাৰ কৰিব পাৰিব এনেকুৱা ধৰণৰ এটা প্ৰশ্ন কৰিছে। ইয়াৰ উত্তৰ হৈছে বিদ্যালয়ৰ মাজত থিয় হৈ বিদ্যালয়ৰ স্থান পুনৰ সঠিকভাৱে লওক। বিদ্যালয়ৰ মাজত বুলি কওঁতে আপোনাৰ শ্ৰেণীকোঠাৰ মাজত ক'ব হোৱা নাই, যিখন আপোনাৰ বিদ্যালয়, বিদ্যালয়ৰ মাজত ল'ব দিছে। এই প্ৰক্ৰিয়াত স্থানাংক পৰীক্ষা কৰিবলৈ আন এটা ফোনত গুগল মেপ খোলা ৰাখক, অৰ্থাৎ লোকেশ্যনটো ঠিকে হৈছেনে নাই আপোনালোকে আন এটা মোবাইল খোলক, খুলি তাতে আমাৰ যিটো গুগলৰ এই গুগল মেপ আছে সেই মেপটো অন কৰি লওক। শিক্ষা হেতু এপ আৰু গুগল মেপৰ জৰিয়তে বিদ্যালয় স্থানৰ স্থানাংক একে হোৱাটো নিশ্চিত কৰক, সেইটোৰ লগত এইটো মিলাই লওক। কেতিয়াবা কি হয় মিল নাথাকে, তেতিয়া অলপ সময় ৱেইট কৰিলে আকৌ পুনৰ মানে সেই লোকেশ্যনটো আহিব। যদি প্ৰথম প্ৰচেষ্টাত স্থানাংক মিল নাথাকে তেন্তে আকৌ এবাৰ কৰক, যদি এবাৰ মিল নাথাকে দুবাৰ কৰক। তাৰপিছত দুয়োটা ডিভাইচৰ স্থানাংক একে হ'লে ছাবমিট বটনটো ক্লিক কৰক। যেতিয়া আপোনাৰ দুটা অৰ্থাৎ আপোনাৰ বেলেগ এটা মোবাইল আৰু টেবলেটৰ লোকেশ্যনটো মিলিব তেতিয়াহে আপুনি কি কৰিব ছাবমিট কৰিব, অৰ্থাৎ গুগল মেপৰ লোকেশ্যন আপোনালোকৰ শিক্ষা সেইটো লোকেশ্যনটো যদি মিলে তাৰপিছত লগ আউট কৰি আকৌ এবাৰ লগ ইন কৰক, তেতিয়া উপস্থিতি সঠিকভাৱে কাম কৰিব। তাৰপিছত কি কৰিব লাগিব, লগ আউট কৰি লগ ইন কৰিব লাগিব, ফটো কেপচাৰ কৰাৰ পিছত লগ আউট কৰি লগ ইন কৰিব লাগিব। আৰু এজে হ'ল আমি সকলো এই মানে মোবাইল সকলো টেবলেট এবাৰ লগ আউট কৰি লগ ইন কৰিলে আমাৰ সমস্যাটোৰ নতুন কি সমস্যা হৈছে দেখা দিব, তাৰ সমস্যাৰ সমাধান কৰিব পৰা যাব। তাৰপিছত কমেও 25-30 ছেকেণ্ড সময় ল'ব। যেতিয়া আপুনি বিদ্যালয়ৰ ফটোকপি তুলিলে, ফটোকপি তোলাৰ পিছত যেতিয়া লোকেশ্যন ল'ব লাগিব, লোকেশ্যনটো লোৱাৰ আগমুহূৰ্তত আমি অতি কমেও 30-25 ছেকেণ্ড ৰ'ব। তাৰপিছত আপুনি লোকেশ্যনটো ল'ব, তেতিয়া আপুনি একজেক্ট লোকেশ্যন পাবৰ কাৰণে সক্ষম হ'ব। তাৰপিছত 6 নম্বৰ কৈছে যিবোৰ ডিভাইচৰ বাবে উপস্থিতি লোৱা হোৱা নাছিল বুলি একাধিক অভিযোগ আহিছিল, সেইবোৰ সকলো ডিভাইচত ডাটা লিংক কৰিবলৈ সময় লাগে। অৰ্থাৎ যিবোৰ ডিভাইচৰ বাবে উপস্থিতি লোৱা হোৱা নাছিল বুলি একাধিক অভিযোগ আহিছিল, সেইবোৰ কিছুমান অভিযোগ আহিছিল কি সেই টেবলেটকেইটাত লোকেশ্যন ল'ব নোৱাৰিব তেনেকুৱা ধৰণৰ সমস্যা। তাৰ কাৰণে কি কৈছে ৱাইফাই বেণ্ড সংযোগ কৰিলে এই সমস্যাসমূহ সমাধান হ'ব পাৰে। ধৰক কিবা কাৰণত এনেকুৱা হৈছে বোলে টেবলেটটোত হেৰি পোৱা নাই, নেটৱৰ্ক পোৱা নাই বা তেনেকুৱা ধৰণৰ হোৱা নাই, তেতিয়া ৱাইফাইটো কানেক্ট কৰি চাব দিছে, ৱাইফাইটো কানেক্ট কৰি চালে এই সমস্যাটো সমাধান হ'ব পাৰে বুলি কৈছে। গতিকে চৰাচৰ বাইদেউসকল ভিডিঅ'টোৰ জৰিয়তে শিক্ষা হেতু এপ্লিকেশ্যনৰ অনলাইন এটেণ্ডেঞ্চ দিয়াৰ ক্ষেত্ৰত দেখা পোৱা সমস্যাসমূহৰ কথা কোৱা হৈছে আৰু এই সমস্যাসমূহৰ কেনেকুৱা ধৰণৰ সমাধান হ'ব, এই সমাধান হ'ব সেই কথাখিনিও কোৱা হৈছে। গতিকে আপোনালোকে নিশ্চয় ইয়াৰ দ্বাৰা উপকৃত হ'ব। আৰু আপুনি যদি আজি নলিনী কান্ত ডেকা নামৰ ইউটিউব চেনেলটো পোনপ্ৰথমবাৰৰ কাৰণে চাইছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব, আপোনালোকৰ লগৰ শিক্ষক বন্ধু বান্ধৱীসকলকো চেনেলটো ছাবস্ক্ৰাইব কৰিবৰ কাৰণে অনুপ্ৰাণিত কৰিব। লগতে আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে আমি নলিনী কান্ত ডেকা নামেৰে এটি ইউটিউব চেনেল খুলিছোঁ, একচুৱেলি আমি এটি ফেচবুক পেজ খুলিছোঁ। আপোনালোকে যদি ফেচবুক পেজটো ফ'ল' কৰা নাই ভিডিঅ' ডিছক্ৰিপশ্যনত লিংক দিয়া থাকিব, অনুগ্ৰহ কৰি পেজটো ফ'ল' কৰি ল'ব। ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ। ষ্টুডেণ্টছ কুইন এছাম নামৰ ইউটিউব চেনেলটোৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীৰ কাৰণে বিভিন্ন ধৰণৰ শিক্ষামূলক ভিডিঅ' লগতে পৰীক্ষা উপযোগী ভিডিঅ' প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ। তোমালোকে যদি আজি পোনপ্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছা অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল নটিফিকেশ্যন কৰি থৈ দিবা।